নৈপাৰত আল্লাহক দোৱা ঈশ্বৰক প্ৰাৰ্থনা। এই দৃশ্য বকৰ সন্তলিৰ পানী খাইটি ব্ৰহ্মপুত্ৰৰ খহনীয়াত সৰ্বস্বন্ত নৈপৰীয়া গড়া খহনীয়ার ভয়ঙ্কর রূপ দেখি আল্লাহর শরণাপন্ন রাইজ আল্লাহ আমাদের দর্শন আল্লাহ ইয়া রব্বুল আলামিন আকরামুল আকরামিন খাস যে আমার অসমৰ মুখ্যমন্ত্রী মহোদয় ইয়াত যোনখিনি কাম দিছিল নৱৰ্ডৰ ফালৰ পৰা হেতু কামটো আমাৰ কৰিল ঠিকাদাৰে কৰাৰ পিছত একেদিনমান আগত ভাঙি গ'ল। ভাঙাৰ পিছত তাতে অলপ চলপ মানে কি বাছা পাৰ্কো কিবা দিলে, দিয়াৰ পিছত আৰু কাম চাম নোহোৱা হৈ গ'ল। আমাৰ এনেকুৱা লাগি আছে গোটেই গাঁওখন এতিয়া গুচি যাব। চাবুৱাৰ ৰাইডঙাত ধূপ বন্তি জ্বলাই ব্ৰহ্মপুত্ৰক আৰাধনা। আশ্ৰয় বিচাৰি 40 পৰিয়ালৰ হাহাকাৰ। চকুৰ সন্মুখতে ব্ৰহ্মপুত্ৰত বিলীন বিদ্যালয় গৃহ। এই দৃশ্য চাবুৱাৰ ৰাইডাঙত ব্ৰহ্মপুত্ৰৰ ভয়াৱহ খহনীয়া অব্যাহত, যাৰ বাবে নেদেখাজনেই এতিয়া শেষ ভৰসা হৈ পৰিছে চাবুৱাবাসীৰ বাবে। ভয়াৱহ ভাবুকি আহি পৰিছে পুখুৰীজান অঞ্চলৰ 1000তকৈও অধিক পৰিয়াললৈ। এনেকুৱা খহাইছে নহয়, আমাৰ দুখ লাগিছে। মানে আমি কি কৰিলে আমি মানে ৰখাব পাৰিম বুলি আমাৰ গোটেই ওচৰৰ মানুহ যিখিনি আছে সেইখিনিয়ে মানে আমি ধূপ ধূনা জ্বলাই আৰু আমি জল ডাঙৰীয়াক মানে ৰক্ষা কৰিবৰ কাৰণে পূজা দিয়া হৈছে। খহনীয়া ৰোধত হেমাহি প্ৰশাসনৰ পলস পাৰ্কোপাই পেলাই দায়িত্ব সামৰিলে প্ৰশাসনে, যাৰ বাবে ক্ষোভিত ৰাইজ। গেৰিকী নেপালী গাঁৱৰ LP স্কুলৰ আছিলে প্ৰায় তাতে 50টা 60টা ছাত্ৰ ছাত্ৰী আছিলে। আজি নিশা সেই গেৰিকী সম্পূৰ্ণভাৱে স্কুলখন উটুৱাই লৈ গৈছিলে। গোলকগঞ্জত গংগাধৰ নৈৰ খহনীয়া, গৃহহাৰা 30ৰো অধিক পৰিয়াল। সংকটত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, বাঁহৰ পাৰ্কোপাই দি খহনীয়া ৰোধ কৰাৰ চেষ্টা। খহনীয়াৰ ভয়াৱহ ৰূপ দেখি ধুবুৰীৰ সাংসদৰ লগত AIUDF নেতাই যোগাযোগ কৰি তৎকালীন আবণ্টন লয় 10 লাখ, যাৰ ফলত বাঁহৰ পাৰ্কোপাইনেৰে খহনীয়া ৰোধৰ চেষ্টা চলাইছে। কিন্তু ইমানৰ পাছতো কাণসাৰ নাই স্থানীয় বিধায়ক আব্দুচ চোৱাহান আলী। গড়া খহনীয়া এইটো মানে জীৱবেগৰ কাম কৰিছিলে 3-4 বছৰ আগতে কৰিছিলে, কিন্তু যিমানখিনি কৰিব লাগে সিমানখিনি কৰা নাই, অলপহে কৰিছে। মানে এপাছে হাকত এটা জলগৰ দৰে এনেকুৱা হৈছে, আৰু যিখিনি কাম কৰিছে সেইখিনি নিম্নমানৰ কাম হৈছে। এতিয়া মানে প্ৰত্যক্ষভাৱে মানে এই বৰ্তমানে খহাই লৈ আছে। আহিনমহীয়া বানত কটকাইছে ৰাইজ, ছমাহে কৃত্ৰিম বানত বুৰ গৈ আছে জোনাইৰ এখন গাঁও। এই দৃশ্য জোনাইৰ বেৰাচাপৰিৰ তাৰি মাছগাঁৱৰ। ছমাহে পানীতেই জীৱন যাপন গাঁওবাসী। মথাউৰি বিজ্ঞানসন্মতভাৱে নিৰ্মাণ নকৰাৰ ফলাফল এয়া। চ'ত মাহৰ 3 তাৰিখৰ পৰা এনেকৈ পানীতেই আমি আছোঁ মানে আজিলৈকে, বছৰ মানে আজি 2 বছৰ 3 দিন ধৰি হৈছে। আগতে হোৱা নাছিলে, আগতে আমাৰ ইয়াত ধৰি লওক 30-35 বছৰ হৈ গ'ল, আজিলৈকে ইয়াত পানী উঠা আমি গমেই নাপাওঁ। এতিয়া চৰকাৰক চবকে জনাইছোঁ, BDOক জনাইছোঁ, SDOক জনালোঁ, MLAক জনালোঁ, সকলোকে জনাইছোঁ, একো মানে সহায় দিয়া নাই। গাঁওখনত বাহ লৈছে নানান বেমাৰ আজাৰেও। কৃত্ৰিম বানৰ পৰা পৰিত্ৰাণ বিচাৰি জোনাইৰ মহকুমা প্ৰশাসনক কেইবাবাৰো আবেদন কৰিছে যদিও ফলাফল শূন্য, অৰ্থাৎ নাই কোনো গুৰুত্ব। এজাক বৰষুণ দিলে ভিতৰত পানী সোমায়, এজাক বৰষুণ দিলে মথাইটো দিয়া পা পানী হয়। আগতে পানী নহৈছিলে, এতিয়া মথাইটো দিয়া পা পানীয়ে পানী। এইপিনে আহিনমহীয়া বানত ব্যাপক ক্ষতিগ্ৰস্ত বৰপেটাৰ একাংশ কৃষকৰ। জিলাখনৰ বাঘবৰ আৰু চেঙা সমষ্টিৰ দক্ষিণ পাৰৰ শ বিঘা মাটিমাহ বাদাম খেতি আহিনৰ বানত নষ্ট হোৱাত এতিয়া মূৰে কপালে হাত দিব লগা হৈছে কৃষকে। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।